Hello guys, welcome to my channel. মই মধুস্মিতা। মই আপোনালোকক কেনেকৈ পাৰফেক্ট আইলাইনাৰ লগাব পাৰি তাৰ বিষয়ে আজি কিছু জনাবলৈ ওলাইছো। যেহেতু এতিয়া সকলোৱে পৰীক্ষা দিছে, নতুন কলেজত এডমিশ্যন লগাব, সকলোৱেতো নাজানে কেনেকৈ ধুনীয়াকৈ আইলাইনাৰখিনি লগাই দিব। সকলোৱে ইচ্ছা কৰে নতুন কলেজ এখনত যাব, ধুনীয়া হৈ যাবলৈতো কাৰ ইচ্ছা নাযায়। সকলোৱে তেনেকৈ যাবলৈ ইচ্ছা কৰিব। কিছুমানে হয়তো নাজানে কেনেকৈ ধুনীয়াকৈ আইলাইনাৰখিনি লগাব। মই এতিয়া তাকে দেখাবলৈ ওলাইছো। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট বহুত ফাগুনৰ বতৰ যে বতাহ চলি আছে, মই ফাৰ্ষ্ট হেয়াৰবেণ্ডডাল মাৰি লওঁ। বতাহে অসুবিধা নকৰে, চুলিবিলাক উৰি নাহে। মই ইয়াত লেকমি আইলাইনাৰ ইউজ কৰিছোঁ। আপোনালোকে যি ভাল পায় সেইটো ইউজ কৰিব পাৰে। মই লেকমিটো ভাল লাগে মোৰ, সেইকাৰণে লেকমিয়ে লগাওঁ। এনেকৈ এইডাল প্ৰথমতে আপোনালোকে পৰিষ্কাৰ কৰি ল'ব। এনেকৈ লগাব। আইলাইনাৰটো লগোৱাৰ সময়ত ভুল কৰে, এনেকৈ চকুকেইটা মুদি কিনে লগায়, তেতিয়া সেনেকৈ লগালে অলপ অসুবিধা হয়। এনেকৈ আধা মুদা আধা মেলা কৰি এনেকৈ লগাব আপোনালোকে। চাই থাকিব। ফাগুনৰ বতৰ যে বতাহটো আমনি কৰে। আমাৰ ওপৰত লোৱা হৈ গ'ল, এনেকৈ চাইছে। এইখিনিত অকণমান বেছিকৈ লগাই দিব। চাওক আধা হৈছে, চাওক আধা হৈছে আৰু অলপ বাকী আছে। দেখিছে ধুনীয়া হৈছে। এতিয়া আমি লগাম মই ইয়াত মাস্কাৰা লেকমিয়ে হেৰি কৰিছোঁ আৰু কাজলটো লেকমিয়ে। আমি তলত সেইকাৰণে ভালদৰে আইলাইনাৰটো লগোৱা নাই, এতিয়া আমি কাজলৰ সেইটো মিক্স কৰি ধুনীয়াকৈ লগাই দিব পাৰিম। ধুনীয়া হৈছেনে বাৰু? দেখিছে মোৰ কাজল লোৱা হৈ গ'ল আৰু এটা বস্তু বাকী আছে, সেইটো হৈছে মাস্কাৰা। মাস্কাৰা ল'লে কেনেকুৱা বস্তু আঁঠুৰি হৈ যাব। মাস্কাৰা
চাওক আপোনালোকে চকুলি ধুনীয়া হৈছেনে? এতিয়া আপোনালোকে এনেকৈ লগাব। এনেকৈ আপোনালোকে স্কুলত কলেজত যাব পাৰিব। ধুনীয়া হয়। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ যদি কিবা ভুল হৈছে ভিডিঅ'ত তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব। যিহেতু মই নতুন, আপোনালোকে ভুলবিলাক শুধৰাই দিলেহে গম পাম কোনবিলাক ভুল হৈছে কোনবিলাক শুদ্ধ হৈছে। আৰু ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটোত প্ৰেছ কৰিব, আৰু যদি ভাল লাগিছে আপোনালোকৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিব। ধন্যবাদ।